বিগত দুমাহে কলিয়াবৰৰ শিলঘাটত আঘাতপ্ৰাপ্ত গঁড়ৰ মুক্ত বিচৰণ। কলিয়াবৰ মেনৰ চৌহদত আশ্ৰয় লৈ আছে গঁড়টোৱে। আঘাতপ্ৰাপ্ত গঁড়টোৰ চিকিৎসা নকৰাৰ অভিযোগ। দুমাহে কাজিৰঙালৈ গঁড়টোক খেদি নিয়াৰ ব্যৱস্থা নললে বন বিভাগে। কিছুদিন পূৰ্বে গঁড়টোৰ আক্ৰমণত আহত হৈছিল এজন লোক। গঁড়টোৰ শৰীৰত আঘাতৰ স্পষ্ট চিন। নিশ্চয়কৈ কাজিৰঙা এটা গঁড় খাদ্য সন্ধানত আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ এলেকাত বিচৰণ কৰিছে। দেখুৱাইছোঁ এটা গঁড় যি আঘাতপ্ৰাপ্ত গঁড়, গঁড়টোৰ নেজৰ তলতে আঘাতপ্ৰাপ্ত হোৱাৰ চিন দেখা গৈছে। আৰু এই গঁড়টো বৰ্তমান কামাখ্যা পাহাৰৰ নামনি যি কলিয়াবৰ মেনৰ যি চাৰিসীমাৰ ভিতৰতে আছে এই গঁড়টো, আৰু বিগত প্ৰায় এমাহ ডেৰ মাহ ধৰি এটা গঁড়ে এই অঞ্চলটোত বিচৰণ কৰি আছে। শিলঘাটৰ যি কলিয়াবৰ চাহ বাগিচা, কামাখ্যা পাহাৰ, কামাখ্যা মন্দিৰ আৰু এই মেনৰ এই মাজ অংশতে গঁড়টো প্ৰায় আছে আৰু মাজে মাজে চাহ বাগিচাৰ মাজলৈ ওলাই যায়, চাহ বাগিচাটো বিচৰণ কৰে, কেতিয়াবা পথৰ কাষলৈও যায়। কেইদিনমান পূৰ্বে এজন লোকক খুন্দিয়াই আক্ৰমণ কৰি আহতও কৰিছে। আৰু এই গঁড়টো বিগত প্ৰায় ডেৰ মাহ ধৰি ইয়াত আছে, কিন্তু গঁড়টো ইয়াৰ পৰা কাজিৰঙালৈ নিয়াৰ ক্ষেত্ৰত কিন্তু বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। আৰু গঁড়টো যে আঘাতপ্ৰাপ্ত হৈ আছে সেয়া চিকিৎসাৰ ব্যৱস্থাও কিন্তু কৰা পৰিলক্ষিত হোৱা নাই। আৰু এই গঁড়টো এতিয়া এই কলিয়াবৰ মেনৰ কাষতে আছে আৰু মেনৰ চৌহদতে গঁড়টো আশ্ৰয় লৈ আছে। আৰু আঘাতপ্ৰাপ্ত হোৱাৰ বাবে গঁড়টো কিছু শাৰীৰভাৱে দুৰ্বল হৈ পৰিছে আৰু ইয়াৰ পৰা কাজিৰঙালৈ ঘূৰি যাব পৰা নাই, যাৰ ফলত এনেদৰে পাহাৰৰ নামনি এই অঞ্চলটোতে প্ৰায় দেখা পোৱা যায়। গঁড়টো আৰু এই মেনৰত সঘনাই দেখা পোৱা গৈছে আৰু ইয়াৰ লোকে সদায় পদক্ষেপ কৰি আছে, কিন্তু বন বিভাগে এই গঁড়টো চিকিৎসাৰ বাবে যি ব্যৱস্থা ল'ব লাগে বা গঁড়টো ইয়াৰ পৰা খেদি নিয়াৰ বাবে কাজিৰঙালৈ যি ব্যৱস্থা ল'ব লাগে সেয়া লোৱা পৰিলক্ষিত হোৱা নাই। ইয়াত স্থানীয় লোক আছে, কেতিয়াৰ পৰা এই গঁড়টো ইয়াত আছে আপোনাৰ দুমাহমান হ'ল। ক'ত ক'ত ঘূৰি ফুৰে গঁড়টো? এইটো ৰিচৰ্ট এৰিয়াত ঘূৰে, বাগানৰ তলতো যায়। বন বিভাগৰ লোক আহিছে নেকি গঁড়টো ইয়াৰ পৰা নিয়াৰ ব্যৱস্থা কৰিব? নাই, তেনেকৈ অহা নাই। বা গঁড়টো ঘাইল হৈ আছে দেখিছে আপোনালোকে? হয়। ক'ত ঘাইল হৈছে, কেনেকৈ পিছফালটো ডাঙৰ ডাঙৰ আঘাতটো ডাঙৰ হৈছে, তেজ পৰি থাকে ৰাস্তাই চাস্তাই, আমি দেখিয়ে থাকোঁ তেজ পৰা। কিমান দিন হ'ল ইয়াত থকা? ডেৰ দুমাহমান হৈ গ'ল। আমাৰ লগতে মানুহ এজনকো খুন্দি আছিলে গঁড়ে? হয়, সেইটো ৰবৰবাৰীৰ কোনোবা এজন আছিলে। ক'ত খুজিলে আপোনালোকে? এইটো আমাৰ হেৰি মন্দিৰৰ পাছফালে। এতিয়া গঁড়টো ক'ত আছে? এতিয়া আমাৰ ৰিচৰ্টৰ ছাইডতে আছে। বন বিভাগ খবৰ দিছেনে যে গঁড় এটা ইয়াত আছে আপোনাৰ ইয়াত? আহিছিলে গঁড় বন বিভাগৰ মানুহ, কিন্তু হাতী লৈ আহিছিলে মাজত এসপ্তাহমানৰ আগত। দুটামান হাতী লৈ আহিলে, কিবাকিবি চালে আৰু এক দুই চাৰিদিনৰ পিছত তেওঁলোকে আৰু কাজিৰঙা যাবলগীয়া হ'ল। ঘাইল যে হৈছে গঁড়টো এটা গম পায়নে বন বিভাগৰ? পাইছে, একো তেনেকৈ পদক্ষেপ লোৱা নাই, চিকিৎসা কৰা নাই। নিশ্চয়কৈ বিগত প্ৰায় ডেৰমাহমান ধৰি ইয়াত আছে গঁড়টো, কিন্তু গঁড়টো এবাৰ খেদি নিবলৈ যি ব্যৱস্থা ল'ব লাগে সেয়া লোৱা নাই। আৰু যি আঘাতপ্ৰাপ্ত হৈছে গঁড়টো পিছফালে, কিন্তু সেই আঘাতপ্ৰাপ্ত চিকিৎসাৰ ক্ষেত্ৰতো কিন্তু বন বিভাগে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। আৰু প্ৰায় ডেৰ মাহ ধৰি এই অঞ্চলটোতে ঘূৰি ফুৰিছে কামাখ্যা পাহাৰৰ নামনিত কলিয়াবৰ চাহ বাগিচা, কলিয়াবৰ মেনৰ এই এলেকাতে গঁড়টো ঘূৰি আছে, কিন্তু গঁড়টো চিকিৎসা হওক বা গঁড়টো এই স্থানৰ পৰা নিৰাপদ স্থানলৈ নিয়াৰ ক্ষেত্ৰত, কাজিৰঙালৈ ঘূৰাই নিয়াৰ ক্ষেত্ৰত কিন্তু বন বিভাগে বা কাজিৰঙা কৰ্তৃপক্ষই কোনো ব্যৱস্থা নাই লোৱা বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে। আৰু প্ৰায় ডেৰ মাহ ধৰি এনেদৰেই এই অঞ্চলটোত বিচৰণ কৰি আছে কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা এই গঁড়টোৱে।